নমস্কার ঈশান নিউজৰ দৰ্শকসকলক এই মুহূৰ্তত পুনৰবাৰ মই সম্মিলন বৈঠক কৰি স্বাগতম জনাইছো। বৰ্তমান সময়ছোৱাত দেখিবলৈ পোৱা গৈছে যে খুৰাৰ বাবেই বিভিন্ন ধৰণৰ উদ্ভণ্ডালীমূলক ঘটনা সংঘটিত হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত। শেহতীয়াভাৱে এখন বিবাহ অনুষ্ঠানত দৰা আৰু কইনা পক্ষৰ মাজত সংঘৰ্ষ হৈছে কেৱল খুৰাৰ বাবেই। খুৰাৰ ৰাগীত মাতাল হৈ এগৰাকী লোকে বিয়াঘৰত তাণ্ডৱ চলালে আৰু তাৰ পিছতেই শুভ অনুষ্ঠানটোৰ মাজতো কিন্তু দেখিবলৈ পোৱা গ'ল হিংসা। এই মুহূৰ্তত ঈশান নিউজৰ দৰ্শকসকলক আমি জনাবলৈ চেষ্টা কৰিছোঁ সেই বিশেষ খবৰটো, দৰাৰ লগত অহা সুৰামত্ত যুৱকৰ ব্যাপক উদ্ভণ্ডালী। নলবাৰীত সংঘটিত হৈছে এই ঘটনা। নলবাৰীৰ পাইকাৰ কুচিত বিবাহস্থলীত অঘটন। দৰা পক্ষৰ সুৰামত্ত যুৱকে চলালে উৎপাত। দৰা কইনা পক্ষৰ মাজত হতাহত। অৱশেষত আৰক্ষী আহি নিয়ন্ত্ৰণ কৰে পৰিস্থিতি। পাইকাৰ কুচিৰ ৰুমি বৰ্মনেৰে আছিল গোৱাৰডালৰ গগন নামৰ লোকজনৰ বিবাহ। আৰু দৰাৰ লগত অহা সুৰামত্ত যুৱকৰ এই উদ্ভণ্ডালীৰ পিছতেই বিবাহস্থলীত সৃষ্টি হয় ব্যাপক অৰাজক পৰিস্থিতি। আৰু এই মুহূৰ্তত আমি দৃশ্যাংশ দেখুৱাইছো। আৰু এনেধৰণেই আচলতে বিবাহ অনুষ্ঠানত অঘটন সংঘটিত হৈছে। অৱশেষত আৰক্ষী আহি নিয়ন্ত্ৰণ কৰে পৰিস্থিতি। মন্তব্য আছে, মন্তব্য শুনাম। ৰাতি দিনত ধুনীয়াকৈ গ'ল হেৰি বিয়া, যাই ৰাতিও দৰা আহিল, দৰাক আমি আদৰি আনিলোঁ, আনি ইয়াতে আমি বিয়াৰ আয়োজন কৰিছোঁ। তাৰপিছতে বাহিৰত মানে সিহঁতৰ দৰাপক্ষৰ ল'ৰা কিবা মদ্যপান কৰি তেখেতসকলে কিবা বহুত হেৰি মানে কাজিয়াৰ সৃষ্টি কৰিছে, উদ্ভণ্ডালী কৰিছে, কৰি সিহঁতৰ মাজতে আমাৰ ইয়াৰ কইনা পক্ষৰেই না দৰা পক্ষৰে মানে সিহঁতৰ মাজতে বহুত তাতে বাহিৰত কাজিয়া লাগিছে। আমাৰ ৰভাতলিত আমি একো গম পোৱা নাই, গতিকে তেওঁলোকে যায় আৰু আমাৰ মানে কইনা পক্ষৰ ওপৰত বহুত হেৰি কৰি মানে পুলিচ আনি মানে কইনা পক্ষক বহুত হাৰাশাস্তি কৰিছে। দৰাৰ লগত অহা মানুহ আমাৰ কইনা পক্ষৰ মানুহ কিবা এটা সাধাৰণ কথাত লাগি সিহঁতে মদ্যপান কৰি আহিছেতো, আহি তাতে কাজিয়া কৰিছে, মারপিট করেছে, আমার ইয়ার লড়াক মারিছে, মহিলাকে আক্রমণ করেছে, ঘরের ভিতর উদ্ভণ্ডালী করা নাই। ঘরের এনাই হেরি মানে গেছিল হেরি করে, কিন্তু আমার মানুষখানি ঠান্ডা হয়ে আছে, থাকি তেখেতসকল বাহিরত যি করে করবে দিছে, কিন্তু ঘরত আমার। আর এই মুহূর্তে মন্তব্য শুনালো সুরামত্র যুবকর উদ্ভণ্ডালী দেখবলে পাওয়া গেছে। আর অভিযোগ উত্থাপন করেছে কইনা পক্ষর এগারী মহিলায়। এই মুহূৰ্তত ঈশান নিউজৰ দৰ্শকসকলক সেই মন্তব্য শুনালোঁ, ভাষ্য শুনালোঁ। দৰাপক্ষৰ খুৰামুক্ত যুৱকে খুৰাৰ ডাকিত মাতাল হৈ উদ্ভণ্ডালী কৰা বুলি অভিযোগ উত্থাপন হৈছে। আৰু এই মুহূৰ্তত আমি ঈশান নিউজৰ দৰ্শকসকলক দিয়া তাৰ কথা জনাইছোঁ সেই বিশেষ খবৰটো, যে যি সময়ত বিবাহ বুলি ক'লেই আচলতে শুভ এক পৰিৱেশৰ মাজত সকলোৱে ব্যস্ত হ'ব বিচাৰে আৰু এক মাংগলিক ৰীতি নীতিৰে দুখন ঘৰৰ মাজত সম্পৰ্ক স্থাপন হয়। আৰু সেই সম্পৰ্ক স্থাপন হোৱাৰ সময়ছোৱাতে কিন্তু একাংশ খুৰাৰ ডাকিত মাতাল যুৱকে সৃষ্টি কৰে ব্যাপক তাণ্ডৱ।